ডিগব সমষ্টিৰ অন্তৰ্গত পাৱৈ নতুন লাইনৰ এক জৰাজীৰ্ণ পথ লৈ ইতিমধ্যে প্ৰতিবাদত নামিছে এয়া যিহেতু দেখা গৈছে নিউজ এইটিনৰ প্ৰডাত ভূঁই ৰোৱা দৃশ্য এয়া কোনো প্ৰথাৰ দৃশ্য নহয় এয়া বাট পথৰ দিছো আৰু বাট পথত এনেদৰে স্থানীয় ৰাইজ যিটো অতিষ্ঠ হৈ ওলাই আহিছে আৰু এনেদৰেই ভূঁইৰ প্ৰতিবাদত নামি পৰিছে এই স্থানীয় ৰাইজসকল ইতিমধ্যে দেখা গৈছে ডিগব সমষ্টিৰ অন্তৰ্গত এই পাৱৈ নতুন লাইনৰ প্ৰায় বাৰশ ভোটাৰ অৱস্থিত এখন গাঁও কিন্তু এই গাঁওখনত যিসকল লোক বৰ্তমানলৈকে যিটো বাট পথৰ জৰাজীৰ্ণ অৱস্থাক লয় ইতিমধ্যে যিটো অতিষ্ঠ হৈ পৰিছে আজি পৰ্যন্ত যিটো তেওঁলোকৰ এই প্ৰতিশ্ৰুতি কেৱল প্ৰতিশ্ৰুতিতে সীমাবদ্ধ হৈ ৰল কোনোদিনেই যিটো স্থানীয় জনপ্ৰতিনিধিগৰাকী এই স্থানত উপস্থিত হয় বাট পথ নিৰ্মাণৰ সেইটো কোনো কাৰ্যসূচী হাতত নোলোৱা বুলি অভিযোগ উত্থাপিত হৈছে আৰু বৰ্তমানে আমাৰ লগত আছে স্থানীয় যিসকল লোক আমি তেওঁলোকৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম কি কব যিহেতু আপোনালোকে আজি ভূৰি প্ৰতিবাদ কৰিছে বাট পথৰ যোৱাৰ অৱস্থা বহুত দুৰ্ঘটনা সংঘটিত হৈছে কি কব এইটো কৰিবলগীয়া হৈ গৈছে আমাৰ যে আমাৰ বিধায়কে ইলেকশ্যনৰ আগত যে বাট পদূলি বনাই দিম বনাই দিম বুলি কৈ পিনি ইলেকশ্যন হোৱাৰ পিছত যে পাহৰি যায় আমাৰ বিধায়ক যোনটো চুৰেণ ফুকন ডাঙৰীয়া আমাৰ ডিগবৈ সমষ্টিৰ বিধায়ক ইলে এই বাট গোটেইখিনি ৰাস্তা পদূলি বনাই দিম খুৰী এজনৰ হাত ভাঙিলে কালি পৰহিয়াই ভাঙিলে মেডিকেল লৈ গৈছিলো মেডিকেলতো ট্ৰিটমেণ্ট ভাল হোৱা নাই সময়ত খালি দেখি পাওঁ আমি আহি পিনি বাট পদূলি বনাই দিম ধুনীয়াকে এনেকুৱাকৈ ইলেকশ্যনৰ পিছততো পাহৰি যায় আমাক নিশ্চয় যিহেতু দেখা গৈছে এই যে স্থানীয় ৰাইজ শ শ ৰাইজ আজি ওলাই আহিছে এনেকে তেওঁলোকে পথাৰৰ সলনি এই মাজবাটত পথৰ মাজবাটত ভূঁই উৰি তেওঁলোকে অভিনৱৰ প্ৰতিবাদত নামি পৰিছে আৰু দেখা গৈছে যে তেওঁলোকে অতিষ্ঠ হৈ পৰিছে কিয়নো বছৰ বছৰ ধৰি যিহেতু স্থানীয় বিধায়কগৰাকীয়ে কেৱল প্ৰতিশ্ৰুতিহে প্ৰদান কৰি থাকিলে কিন্তু স্থানীয় ৰাইজৰ অভিযোগ যে বৰ্তমানলৈকে বিধায়কগৰাকী এই স্থানত উপস্থিত নহল আমাৰ লগতে আছে আৰু অভিযোগকাৰী লোক আমি তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম কি কব যিহেতু ইয়াত স্থানীয় যিসকল ৰাইজ বহুত যিহেতু হাৰাশাস্তি ভুগিছে বাট পথক বা আজি ভূঁই উৰি তেওঁলোকে অভিনৱৰ প্ৰতিবাদ আমি পাৱৈ বনগাঁৱত যিসকল ৰাইজ আছে তেওঁলোকৰ এই যি তেওঁলোকৰ দুখ দুৰ্দশা তাৰ প্ৰতি আমি সহমৰ্মিতা আমি প্ৰকাশ কৰিছোঁ আৰু আমি দেখিছো যে কেৱল এইটোৱেই নহয় গোটেই পাৱৈ বনগাঁৱৰ মানে লৈকে একেবাৰে আপোনাৰ গোটেই পাৱৈ অঞ্চলটোত এনেকুৱা আপুনি বহুত ৰাস্তা পাব যিবিলাক ৰাস্তাত একদম এঁঠুলৈকে বোকা হৈ গৈছে এতিয়া আমি চুৰেণ ফুকন ডাঙৰীয়াক প্ৰশ্ন কৰিব বিচাৰিছোঁ তেওঁতো বুঢ়ীডিং মৌজাত তেওঁ গৈ আছে তেওঁ গৈ গৈ তাত খুব ডাঙৰ ডাঙৰ কথা কৈ আছে কৈছে যে আমি একেবাৰে ডিগবৈ যিটো সমষ্টি পুৰণি সমষ্টি তাত আমি এটাও ৰাস্তা এতিয়া মানে বনাবলৈ বাকী ৰোৱা নাই চব ৰাস্তা বনাই শেষ হৈ গ'ল এতিয়া আৰু নেক্সট মই এম এল এ হ'লে মই বুঢ়ীদিহিঙত যিমানখিনি ৰাস্তা বনাব আছে এইখিনি বনাম এতিয়া আমি আজি তেওঁলোকক দেখুৱাই দিব বিচাৰিছো চোৱেন ফুকনক দেখুৱাই দিব বিচাৰিছো যে ইয়াত পাৱৈ অঞ্চললৈ আপুনি আহক ইয়াৰ ৰাইজে প্ৰতিবাদ কৰিছে তেওঁলোকে আজি কঠিয়া ৰুবলগীয়া হৈছে নিজৰ ৰাস্তাত আজি ইয়াত মানুহবিলাকে যদি কোনোবা বেমাৰ হয় তেতিয়া তেওঁলোকে মানুহজন কান্ধত এনেকে চাঙি বুকি বুকি লৈ আহিব লাগে আৰু লৈ আহি পিনে এই ৰাস্তালৈ মানে মেইন ৰাস্তালৈ আনি তেওঁলোকক এম্বুলেঞ্চত উঠাবলগীয়া পৰিস্থিতি ইফালে যদি চশমাখানলৈ যদি যদি যায় তাত মানে মৰাহৰ লৈ যোৱাটো তাত এটা মানে যিকেইজনে মৰাহৰ লৈ যাব তেওঁলোকে আৰু গৈ জ্বলাবলৈ যে পাৰিব সেয়া মানে আশা নাই একেবাৰে এই এ আঁঠু এঠু মানে দ এ আঁঠু আঁঠু ৰাস্তা গতিকে এনেকুৱা ৰাস্তাত আমি কেতিয়াও মানে ৰাইজৰ কাৰণে এনেকুৱা ধৰণৰ কাম কৰিছে বুলি আমি ভবা নাই গতিকে আমি আজি আপোনালোকৰ জৰিয়তে আমি চুৰেণ ফুকন ডাঙৰীয়াক আমি জনাব বিচাৰিছোঁ আমি চৰকাৰখনক জনাব বিচাৰিছোঁ যে আপোনালোকে চাহ বাগানৰ যিবিলাক আপোনালোকে ৰাইজক যি ধৰণে আপোনালোকে অত্যাচাৰ কৰিছে যি ধৰণে আপোনালোকে তেওঁলোকক ঠগিছে এয়া বন্ধ কৰক আৰু অতি সোনকালে তেওঁলোকৰ যিবিলাক ৰাস্তা আছে এই ৰাস্তাবিলাক বনাই দিয়াৰ ব্যৱস্থা কৰক সমষ্টি উন্নয়নৰ ফুপলা স্বৰূপে জ্বলন্ত উদাহৰণ হৈছে আমাৰ লগতে এই যি ভূঁই ৰৈ অভিনৱৰ প্ৰতিবাদ কৰে এই প্ৰতিবাদকাৰী মহিলাসকল আমি তেওঁলোকৰ কাষলৈ যাব চেষ্টা কৰিম কি কব দি কি হৈছে আপোনালোকে আজি প্ৰতিবাদ কৰিছে বাইদেউ মই তেওঁ কব বিচাৰিছো যে ৰাস্তাৰ কাৰণে আমি বহুত কষ্ট পাই আছো যে ৰাস্তাটো কেনে নবনাইছে মানে আমাৰ ৰাস্তাটো বনাই দিলে ভাল হ'ব এইটোৱে আমি ভাবিছো কোনোবা এনেকা গিৰি মানে হাত ভাঙি যায় কোনোবা গিৰি এনেকে প্ৰেছাৰ ষ্টক হৈ মৰিয়ো গ'ল তেতিয়া আমাক মানে বেয়া লাগিছে এইটোৱে আমি কব বিচাৰিছো নিশ্চয় যিহেতু ইয়াত যিসকল ভুক্তগৱী ৰাইজ তেওঁলোকে যিহেতু ওলাই আহিছে কিয়নো অভিনৱৰ প্ৰতিবাদত নামিছে তেওঁলোকে অতিষ্ঠ হৈ গৈছে এনেদৰে মাজ বাটত তেওঁলোকে ভূৰি দুই প্ৰতিবাদ কৰিছে যিহেতু স্থানীয় জনপ্ৰতিনিধি বাৰম্বাৰ তেওঁলোকক যিহেতু আৰু সেই প্ৰতিশ্ৰুতিতে সীমাবদ্ধ হৈ ৰ আৰু বৰ্তমান দেখা গৈছে এই যিসকল ৰাইজ তেওঁলোকে যিহেতু তেওঁলোকৰ আহ দাবী যে অতি শীঘ্ৰে বিধায়কগৰাকীয়ে তেওঁলোকৰ এই বাট পথসমূহ নিৰ্মাণ কৰি দিব লাগে কিয়নো উন্নয়নৰ নামত এশ শতাংশ কাম যিটো ডিব্ৰ সমষ্টিত সম্পন্ন হৈছে বুলি তেওঁ বিভিন্ন সভা সমিতিত যিটো তেওঁ আহ মন্তব্য প্ৰকাশ কৰি কিন্তু ইতিমধ্যে দেখা গৈছে সেই সভা সমিতিৰ মন্তব্যৰ বিপৰীত ৰূপ দেখা গৈছে এই পাৱৈ বন কাৰণৰ নতুন লাইনত আৰু ইতিমধ্যে তাক ইয়াকে লৈ স্থানীয় যিসকল লোক এই লোকসকল অতিষ্ঠ হৈ আজি প্ৰতিবাদত নামিবলৈ বাধ্য হৈ পৰিছে